এরা কথাটো তেনেকুৱাই সরাই মরে রই সিপি মরে কই কামরূপ মহানগর আরক্ষী আয়ুক্ত দিগন্ত বরায়ও কয়ে পড়িল হোল ঠেকত ভোগালী বিহু খাবলৈ ঘর এরি না যাব মহানগরবাসীলৈ এই আহ্বান জানাইছিল গুৱাহাটী আরক্ষী আয়ুক্ত মহানগরীর ঘর রক্ষিয়া রাখিহে গাঁওলৈ যাব বা কারোবাক চোয়া চিতা করবলে তো দিব্যই দিব 31 ডিসেম্বরের দরে নিরাপত্তা বেষ্টনী না থাকিব কারণ আমার আরক্ষী মানুহ কম যিমান পাৰো চেষ্টা কৰিম বুলি উল্লেখ কৰিছিল দিগন্ত বৰাই আৰু তাৰ পাছতে এতিয়া সবিস্তাৰে সকলোতে চৰ্চিত হৈছে বিষয়টো এগৰাকী আৰক্ষী আয়ুক্তই কিহৰ বাবে তেনেকৈ ক'লে চৰাই মৰে ৰৈ সেইবাবে চিপি মৰে কৈ এক প্ৰকাৰ যেন তেনেকুৱাই হৈছে কামৰূপ মহানগৰ আৰক্ষী আয়ুক্ত দিগন্ত বৰায়ো হোল ঠেকত পৰিছে এতিয়া কথাখিনি কৈ তেওঁ সকলোকে কিছু চোৱা চিতা কৰি যাবলৈ দিয়া দিবৰ বাবে কৈছিল কিন্তু এগৰাকী আৰক্ষী আয়ুক্তৰ পৰা সেইখিনি কথা শুনাৰ পাছতে এতিয়া লোকৰ মাজত মিশ্ৰিত প্ৰতিক্ৰিয়া নিশ্চিতভাৱে হৈছে আৰু ভোগালী বিহু খাবলৈ যিহেতু সকলোৱে ঘৰ যাবলৈ উঠি পৰি লাগিছে তেনেকুৱা সময়ত যেতিয়া এগৰাকী আৰক্ষী আয়ুক্তই কৈছে যে ঘৰলৈ নাযাব যিকোনো মুহূৰ্তত ঘটনা সংঘটিত হ'ব পাৰে আৰক্ষীৰ সংখ্যা কম তাৰ পাছতে এতিয়া মহানগৰবাসীও হোল ঠেকত পৰিছে সমান্তৰালকৈ এতিয়া আৰক্ষী আয়ুক্তও হোল ঠেকত পৰা দেখিবলৈ পোৱা গৈছে কি কৈছিল আৰক্ষী আয়ুক্তগৰাকীয়ে আমি একেবাৰে তেখেতৰ ভাষ্য শুনাব বিচাৰিম প্ৰাৱণত বাহিৰৰ যিসকল ব্যক্তি গুৱাহাটীত থাকে তেওঁলোক নিজৰ নিজৰ গাঁৱলৈ উপস্থিত হ'ব বিচাৰে কিন্তু মই এটা কথা সকলোকে অনুৰোধ কৰিছোঁ যাতে ঘৰখনত মানে কোনো ধৰণৰ ৰখীয়া নথকাকৈ যাতে এৰি থৈ নাযায় কাৰণ যিমানে যি নহ'লেও আমাৰ আৰক্ষীৰ সংখ্যাও সীমিত আৰু সমাজত সৰু সুৰা অপৰাধ তেনেকুৱা ধৰণৰ হৈ থাকে গতিকে আমি আমাৰ ফালৰ পৰা সকলোভাৱে চেষ্টা কৰিম যাতে এনেকুৱা ধৰণৰ অপৰাধ নহয় কিন্তু তথাপিও ৰাইজক এটা অনুৰোধ জনাওঁ যাতে ঘৰখন ভোগান মান কৰি যাতে থৈ নাযায় অলপ কাৰোবাক চোৱা চিতা কৰিবলৈ যাতে দায়িত্ব দিব আনফালে নৱবৰ্ষৰ শুভেচ্ছা জনাই গুৱাহাটীৰ সুৰক্ষা সম্পৰ্কত আৰক্ষী আয়ুক্তই কি কৈছিল এবাৰ শুনক যেতিয়া আমি এনালাইচিছ কৰোঁ যোৱা 5 বছৰ যদি চাওঁ তেতিয়াহ'লে আগৰ কেইবছৰতকৈ যোৱাবাৰৰ অপৰাধৰ সংখ্যাটো কম আৰু সেইমতে আমাৰ যিখিনি আমাৰ কেছ ৰেজিষ্টাৰ হয় থানাত সেই কেছখিনি যিখিনি ডিছপজেল কৰা বুলি কয় মানে তদন্ত শেষ কৰি হয় কোৰ্টলৈ পঠোৱা বিচাৰৰ কাৰণে বা তদন্ত শেষ কৰি কোৰ্টত পঠাই যে এইটো তদন্তত দেখা গ'ল যে কোনো এনেকুৱা অপৰাধ হোৱা নাই সেই তেনেকুৱা যিখিনি আমাৰ ডিছপজেল তদন্ত সমাপ্ত কৰাৰ ৰেটটো যদি আমি যোৱা 5 বছৰ দেখোঁ যোৱা বছৰ সেই ৰেটটো খুব ভাল আগৰ 4 বছৰতকৈ ভাল গতিকে মই এইটো এইকাৰণেই কৈছোঁ যে মহানগৰবাসীক আমি আশ্বস্ত কৰিব বিচাৰোঁ গুৱাহাটী আৰক্ষীয়ে যে ইয়াত অপৰাধ বৃদ্ধি হোৱা নাই যিটো এটা ট্ৰেণ্ড আছিলে আগৰ পৰাই সেই হয় একেই আছে নাইবা তাতকৈ অলপ কমিছেহে কোনো কোনো ক্ষেত্ৰত আৰু গুৱাহাটী মহানগৰীৰ আৰক্ষীৰ বহুতো সফলতা যোৱা বছৰত দেখা গৈছে নিশ্চয় জ্যেষ্ঠ সাংবাদিক ঋত্বিক কৌশিক আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছে আমি ঋত্বিক কৌশিকৰ ওচৰলৈ যাম শেহতীয়াখিনি জানিবলৈ ঋত্বিক আহিছোঁ আপোনাৰ ওচৰলৈ চাওক ইতিমধ্যে কৃপাঞ্জল আপুনি আৰক্ষী আয়ুক্তৰ ভাষ্য দেখুৱালে তেওঁ এটা কথা গুৰুত্বপূৰ্ণ কথা ইয়াত উল্লেখ কৰিছে যে আৰক্ষী আয়ুক্তই কৈছে যে আপোনালোকে ঘৰ এৰি নাযাব ঘৰ খালী কৰি নাযাব বিহুৰ সময়ত যিহেতু যি গুৱাহাটীত বসবাস কৰি থকা লোক আছে অধিকাংশই নিজ নিজ যি গাঁৱৰ ঘৰলৈ আছে গাঁৱৰ ঘৰলৈ ৰাওনা হ'ব আৰু এনেধৰণে এতিয়া খানাপাৰাতো এই পৰিস্থিতি আপুনি দেখিব পাইছে খানাপাৰাত এতিয়া বহু লোক নিজৰ গন্তব্যস্থানলৈ যাবলৈ ওলাই আহিছে কিন্তু তাৰ মাজত আৰক্ষী আয়ুক্তৰ এই ভাষ্যই কিন্তু প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে কাৰণ আৰক্ষী আয়ুক্তই কৈছে যে আপুনি ঘৰ এৰি নাযাব হয়তো কোনোবা ৰখীয়া থৈ যাওক নহয় নিজে থাকি থাকক বিহুত ঘৰলৈ নাযাব আৰু এই গোটেই বিষয়টোত এতিয়া চিন্তাৰ কাৰণ আৰক্ষীৰ ফালৰ পৰা এইটো যি ভাষ্য প্ৰদান কৰিছে তাত এটা কথা ইয়াত স্পষ্ট হৈছে যে আৰক্ষী মহানগৰ আৰক্ষীৰ সামৰ্থ্য নাই যি চুৰ হওক ডকাইত হওক বা এনেধৰণৰ অপৰাধীক ৰোধ কৰাৰ কাৰণে তেওঁ কৈছে যে আৰক্ষীৰ সীমিত সংখ্যা কিন্তু সীমিত সংখ্যা হ'লেও আৰক্ষীয়ে যিসমূহ চুৰ বা ডকাইত আছে গুৱাহাটী মহানগৰীত কৈছে তেওঁলোকক চিনাক্ত কৰিবলৈ সক্ষম হোৱা নাই যাৰ কাৰণে তেওঁ এনেধৰণৰ মন্তব্য কৰিছে বুলি সন্দেহ কৰা হৈছে
নিশ্চয় ঋতিক কৌশিক, এই মুহূৰ্তত তাত থকা লোকসকলৰ পৰা আমি যদি তাৰ প্ৰতিক্ৰিয়া ল'ব বিচাৰোঁ, আৰক্ষী আয়ুক্তগৰাকীয়ে যিখিনি কথা ক'লে তাৰ পাছত এনেকুৱা হৈছে যে চোৰেও বা যিসকল অপৰাধী আছিল তেওঁলোকেও গম পাব যে বিহুৰ সময়ত যিহেতু লোকসকল নাই, গতিকে সেয়াও এক ধৰণৰ বাৰ্তা গৈছে, গতিকে বিৰূপ প্ৰতিক্ৰিয়াও হ'ব পাৰে। স্থানীয় লোকসকলে বা তাত থকা লোকসকলে কিবা কয় নেকি এই বিষয়টো সংক্ৰান্তত তেওঁলোকৰ পৰা? চাওক, মই ইয়াত কথা পাতিবলৈ চেষ্টা কৰিম যিসকল ইয়াত লোক আছে বা যিসকল যাত্ৰী ইয়াত আছে। আপুনি ক'লৈ যাবলৈ? মই সৰুপথাৰ যাম, সৰুপথাৰ নহয় নহয় মই ঘৰৰ পথাৰ পৰা আহিছোঁ, আকৌ সৰুপথাৰ ঘূৰি যামগৈ। হয় হয়, ঠিক আছে, ধন্যবাদ, বিহুৰ শুভেচ্ছা থাকিল আপোনালৈ। আমি চেষ্টা কৰিম যিসকল গুৱাহাটীত বাস কৰে আৰু তেওঁলোকে বিহুত ইয়াৰ পৰা ঘৰলৈ যাবলৈ তেওঁলোকে ওলাই আহিছে, তেনে লোকৰ সৈতে আমি কথা পাতিবলৈ চেষ্টা কৰিম যিসকলে গুৱাহাটীত কাম কৰি আছে বা বিভিন্ন ধৰণে বিভিন্ন ব্যৱসায় হওক বা কাম কৰি আছে। বাইদেউ, আপুনি গুৱাহাটীত আপোনালোক থাকে নেকি? নাথাকো, আমি যোৰহাটত থাকো। যোৰহাট যাবলৈ ওলাই আহিছোঁ। আমি চেষ্টা কৰিম ইয়াত যিসকল যাত্ৰী আছে তেওঁলোকৰ লগত কথা পাতিবলৈ যোনে গুৱাহাটীত বসবাস কৰি ইয়াত আছে। কিন্তু কৃপাঞ্জল, ইয়াত বৰ্তমান সময়ছোৱাত যদি চাওঁ যিসমূহ বাছ আছে পুৱাই ইয়াৰ পৰা দূৰণিবতীয়া বাছসমূহ প্ৰায় সংখ্যকেই গুচি গৈছে আৰু বিয়লি ভাগলৈ ইয়াত যিসমূহ গুৱাহাটীবাসী আছে হয়তো আশা কৰা হৈছে যে বিয়লি ভাগলৈ আৰু বহু লোক যিসকল গুৱাহাটীত বাস কৰে তেওঁলোক ইয়াৰ পৰা যাত্ৰা কৰিব। নিশ্চয় ঋতিক কৌশিক, আৰু তাৰ পাছতে ইতিমধ্যে আৰক্ষী আয়ুক্তগৰাকীয়ে কোৱা শুনা গৈছে যে আগৰবাৰৰ তুলনাত বহু পৰিমাণে কমিছে, গতিকে অপৰাধ নিয়ন্ত্ৰণত আৰক্ষী সফলো হৈছে বুলি ইতিমধ্যে তেওঁ কিন্তু আৰু এটা মন্তব্য কৰিছে আৰক্ষী আয়ুক্তগৰাকী। চাওক, মুখ্যমন্ত্ৰীৰ ইয়াত এটা গুৰুত্বপূৰ্ণ কথা যদি আমি চাওঁ, দুদিনৰ পূৰ্বে অসম আৰক্ষীৰ মুখ্য কাৰ্যালয়ত সদৰি কৰিছিল, তাত কোৱা হৈছিল যে চৰকাৰৰ ফালৰ পৰা এইটো সিদ্ধান্ত লোৱা হৈছে যে 4000 CC কেমেৰা গোটেই গুৱাহাটীত তেওঁলোকে ইয়াত লগাব আৰু প্ৰায় পূজাৰ সময়লৈকে সেই চিচি কেমেৰা লগোৱাৰ কাম সম্পূৰ্ণ হ'ব। তাৰ সমান্তৰালভাৱে আগন্তুক যি বিধানসভা আছে, বিধানসভাত এখন আইন প্ৰস্তুত কৰা হ'ব য'ত কোৱা হৈছে যে যিসমূহ কমাৰ্চিয়েল ব্যৱসায় আছে বা যিসমূহ ব্যৱসায় প্ৰতিষ্ঠান আছে য'ত 5টাতকৈ অধিক কৰ্মচাৰী আছে তেওঁলোকে ৰাস্তালৈ মূৰ কৰি তেওঁলোকে চিচি কেমেৰা লগাব লাগিব। অকল তেওঁলোকেই নহয়, সাধাৰণ লোকেও যাৰ ভাড়া ঘৰ আছে বা তেনেধৰণৰ যিসকল লোক আছে তেওঁলোকৰ ৰাস্তালৈ মূৰ কৰি এটা হ'লেও চিচি কেমেৰা লগাব লাগিব আৰু এই ক্ষেত্ৰত আইন প্ৰস্তুত কৰাৰ কথা কৈছে। আৰু যদি আমি চাওঁ এতিয়া সকলো যি চৰকাৰেই হওক বা আৰক্ষীয়ে হওক এতিয়া সাধাৰণ ৰাইজ ব্যৱসায়ীলৈ ঠেলি দিছে, কাৰণ অপৰাধ ৰোধ কৰিবলৈ তেওঁলোক সফল হোৱা নাই। নিশ্চয় ঋতিক কৌশিক, ধন্যবাদ জনাইছোঁ শেহতীয়াকৈ আপুনি গোটেইখিনি কথা জনালে। পৰৱৰ্তী সময়ত আকৌ সংযুক্ত হ'ম আপোনাৰ সৈতে।